Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটর প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটোত অৰ্থাৎ 2 ফেব্ৰুৱাৰী দিনা প্ৰকাশিত হৈছে এক গুৰুত্বপূৰ্ণ নটিফিকেশ্যন ইয়াতে আপোনালোকে দেখা পাই আছে যে 2 ফেব্ৰুৱাৰী বাতৰি কাকতত পাব্লিছ হৈছে এটা বিজ্ঞাপন যি বিজ্ঞাপনত প্ৰায় 2400 পষ্টৰ বাবে আবেদন কৰাৰ সুযোগ পাব আপোনালোকে ভেকেন্সি ইয়াত প্ৰায় 2400খিনি আছে বৃহৎ এটা নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব গৈ আছে আমাৰ অসমত তো এডভাৰ্টাইজমেণ্টখন আহিছে DMEৰ ফালৰ পৰা ইয়াতে 4খন মেডিকেল কলেজ নলবাৰী মেডিকেল কলেজ কোকৰাঝাৰ মেডিকেল কলেজ নগাঁও ধুবুৰী এই 4খন মেডিকেল কলেজৰ বাবে প্ৰায় 2400 পষ্টৰ বিজ্ঞাপন পাব্লিছ কৰা হৈছে তো এই বিজ্ঞাপনত আপোনালোকে চাব গ্ৰেড 4 আৰু গ্ৰেড 3 দুয়োটা পষ্টৰ বাবে আবেদন কৰাৰ সুযোগ পাব আপোনালোকে তো ইয়াতে চাব আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব dme.assam.gov.in তো আপোনালোকৰ বাবে আবেদনৰ পৰ্টেলটো খোলা হ'ব 7 ফেব্ৰুৱাৰী 2023ৰ পৰা 22 ফেব্ৰুৱাৰী 2023ৰ মিডনাইটলৈকে আপোনালোকে অফিচিয়েল ৱেবছাইট যোগে আবেদন কৰাৰ সুযোগ পাব তো বন্ধুসকল গ্ৰেড 4ৰ বাবে আপোনালোকৰ ইয়াতে লক্ষ্য কৰিব আপোনালোকে মিনিমাম কোৱালিফিকেশ্যন দিয়া হৈছে 8 লেভেল আৰু ইয়াত পে স্কেলো গ্ৰেড পে এইবিলাক উল্লেখ কৰা হৈছে যদি আপুনি মানে গ্ৰেড 4ৰ বাবে আবেদন কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ যিটো হায়েষ্ট বা মেক্সিমাম কোৱালিফিকেশ্যন সেইটো হ'ল HSSLC অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰীলৈকে আপোনাৰ কোৱালিফিকেশ্যন থাকিলে আপুনি আবেদন কৰাৰ সুযোগ পাব তো লগতে আপোনাৰ যদি ইয়াতকৈ বেছি হৈ যায় কোৱালিফিকেশ্যন অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰীতকৈ বেছি হয় তেনেহ'লে আপুনি গ্ৰেড 4ত আবেদন কৰাৰ সুযোগ নাপাব তো বন্ধুসকল নিশ্চয়কৈ আপোনালোকে ইয়াত দেখা পালে যে ইয়াতে চাব গ্ৰেড 4ৰ পষ্টৰ এটা তালিকা দিয়া হৈছে 657 ইয়াত বিভিন্ন কেটাগৰীত দিয়া হৈছে আপোনাৰ বিভিন্ন নলবাৰী কোকৰাঝাৰ তাৰপিছত নগাঁও আৰু ধুবুৰী গোটেইখিনিত আপোনালোকে ভাগ ভাগে দেখা পাব ভেকেঞ্চিখিনি আৰু কেটাগৰীত এইবাৰ কিন্তু এটা বস্তু দেখা পাব আপোনালোকে EWS কেটাগৰীৰ কোনো প্ৰাৰ্থিত্ব দিয়া হোৱা নাই বা প্ৰাৰ্থীৰ ভেকেঞ্চি লিষ্ট দিয়া হোৱা নাই EWSৰ ৰিজাৰ্ভেশ্যনটো বন্ধ কৰি দিয়া হৈছে ইয়াতে এডভাৰ্টাইজমেণ্টত উল্লেখ কৰা হোৱা নাই তো বন্ধুসকল এজ লিমিটত আপোনালোকে দেখা পাব আনৰিজাৰ্ভৰ বাবে 18ৰ পৰা 40 বছৰলৈকে OBC 3 বছৰ ৰিলেক্সেশ্যন আছে SC ST 5 বছৰ আৰু PWD আছে আপোনাৰ 10 ইয়াৰ্ছ 10 বছৰলৈকে তো এইখিনি আপোনালোকৰ এপ্লিকেশ্যন কৰাৰ বাবে কোনো ফি দিব নালাগে ফ্ৰীতে আপোনালোকে এডমিশ্যন এপ্লিকেশ্যন কৰিব পাৰিব আৰু ছিলেকশ্যন ক্ৰাইটেৰিয়া বা ছিলেকশ্যনৰ পিছত আপোনালোকে DME যিটো ৱেবছাইট আছে তাতে আপোনালোকৰ গোটেই ডিটেইলছখিনি পাই যাব তোমালোকৰ ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া হৈছে সৰ্বমুঠ চাব ইয়াত আপোনালোকে টেকনিকেল পষ্টত আছে প্ৰায় 36 কেটাগৰী পষ্ট আছে আৰু ইয়াতে লগতে আপোনালোকৰ যিখিনি কোৱালিফিকেশ্যন আৰু লগতে পে স্কেল গোটেইখিনি আলোচনা কৰিব গ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় আপোনালোকে আমাৰ এডুকেটৰ প্লাছ নামৰ যিটো টেলিগ্ৰাম চেনেল আছে তাতে গৈও আপোনালোকে এই এডভাৰ্টাইজমেণ্টখন পাই যাব তো নিশ্চয়কৈ তাতে গৈ আপোনালোকে এডভাৰ্টাইজমেণ্ট ভালদৰে চাই ল'ব আৰু ইয়াতে চাব নন টেকনিকেল পষ্ট আছে এই নন টেকনিকেল পষ্টতো 21টা কেটাগৰী আছে তো এই কেটাগৰী ৱাইজ আপোনালোকক ডিপ্ল'মাখিনি দিয়া হৈছে ইয়াতে চাব পষ্টৰ ভেকেঞ্চিখিনি ভেকেঞ্চিখিনি আপোনালোকৰ দেখা পাব নলবাৰী কোকৰাঝাৰ নগাঁও আৰু ধুবুৰী এই 4খন জিলাৰ বা 4টা মেডিকেল কলেজৰ আপোনালোকৰ কেটাগৰী ৱাইজ যিটো পষ্ট ভেকেঞ্চিৰ তালিকাখনো ইয়াত উল্লেখ কৰা হৈছে আপোনাৰ নন টেকনিকেল টেকনিকেল দুয়োটা বিভাগতে গ্ৰেড 3ৰ দিয়া হৈছে তো সৰ্বমুঠ মিলাই পেলাই এটা বৃহৎ পৰিমাণৰ ভেকেঞ্চি আপোনালোকে দেখা পাব তো নিশ্চয়কৈ আমাৰ টেলিগ্ৰাম চেনেলত গৈ আপোনালোকে এই বিজ্ঞাপনটো চাই ল'ব পাৰে তো বন্ধুসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই ইনফৰ্মেশ্যনটো দিয়াৰ চেষ্টা কৰা হ'ল ভাল পালে নিশ্চয় লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব